नमस्कार मोर बंधु बान्धवी सकल आरु लगते मोर मरमर सब्सक्राइबार सकल आजि मोर 42 दिन हल माने मुर्गी उठवा कथा 39 दिनते आसिल माने 39 दिनत उठवा नहल आरु 40 दिनत उठवा नहल 41 दिनत उठवा नहल आजि आरु उठवार कथा कइसे तारो ठीक नाय आजि नुथाबाव पारे एको ठीक नाय आजि 42 दिन हल आजि आरु उठवार कथा कइसे होइतो आजि उठाबाव पारे चाक या हल 42 दिन और ब्रॉयलर या 42 दिन हल आरो 42 दिन और आज किमान वेट मारिबो लागे होइतु मोर 130 ग्राम तोलड होइ आसे सीआरडी माने আমার মানুহৰ নিচিনা ধৰ সৰ্দি লাগাৰ নিচিনা হৈছিল মানে সিআরডি আৰু সিআরডি হৈছিল তাৰ বাবে ধৰ মোৰ ওয়েট অলপ কমি গৈছিল দানা খাইছিল যদিও মোৰ ওয়েট আহা নাছিল এনেকৈ ধৰ 130 গ্ৰাম আজি হয়তো মোৰ 100 গ্ৰাম মান কমি থাকিব লাগে অলপ দিন যাই মানে অলপ বাঢ়ি আছিল মানে বহিতুতকৈ অলপ তলত হৈ আছে ওয়েটটো আজি আৰু জুখিলে গম পাম আজি হ'ল এই 42 দিনৰ মুৰ্গী আৰু আপোনালোকক এটা ভিডিঅ' বনাই দিম মই এবাৰ কিমান কুইণ্টেল দিম আৰু কিমান কুইণ্টেল নো যায় সিআরডি লাগাৰ পিছত মানে সিআরডি ভাল হোৱাৰ পিছতো হয়তো বহিতুতকে 100 গ্ৰাম তলত আছে তলত থকাৰ পিছতো কিমান নো কুইণ্টেল দিব পাৰোঁ এবাৰ তাৰে সেই ৱেটৰ ওপৰত এটা মই ভিডিঅ' বনাই দিম আপোনালোকক আজি 42 দিন আজি একেলৈ ভিডিঅ'টো বনালোঁ আৰু বৰ্তমান মই ঔষধ একো দিয়া নাই অকল পানী দি আছোঁ এই তিনিদিন ধৰি মানে মুৰ্গী উঠোৱাৰ কথা আছিল ধৰ একদিন আগত পানী ঔষধ দিলেও ধৰ কামত নাহে যিহেতু সেইকাৰণে মই ঔষধ দিয়া নাছিলোঁ এনেকৈ ধৰ আজি তিনিদিনে হ'ল ঔষধ নিদিয়া একো অকল খালি পানী দি আছোঁ চেকা পানীটো খালি দি আছোঁ আৰু এইখিনিয়ে আৰু যদি আপোনালোকে যদি নতুনকৈ মোৰ ভিডিঅ' চাই আছে তেতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব এনেকুৱা টাইপৰ আপোনালোকে ভিডিঅ' পাই থাকিব জয় হিন্দ।